সমাজ সাহিত্য সংস্কৃতি প্রকল্প আছে, তেখেতসকল গোটেইখিনি উপকৃত হব। দলংখনৰ আগতে কানেক্টিভিটি বিশেষ নাছিল, এতিয়া পার্মানেন্ট ষ্ট্ৰাকচাৰ এটা হব, এটো আমাৰ গৌৰৱৰ কথা। আৰু ইয়াত এই দলংখনৰ দীঘল 15 মিটাৰ হব, বহল 12 মিটাৰ, দুয়োফালে আমাৰ ফুটপাথ থাকিব। এই প্ৰকল্পৰ দলংখন এখন প্ৰিকাষ্ট টেনশ্যন গাৰ্ডাৰ ব্ৰিজ হ'ব, অলপ নতুন পদ্ধতিৰ। এই বিষয়ে আমাৰ আয়ুক্ত সচিব মহোদয়ে ডিটেইলছ ক'ব বাৰু। ইয়াত নিয়োজিত যিজন কণ্ট্ৰেক্টৰ আছে, তেওঁ মেইন মেচিন মেটেৰিয়েলছ সকলোখিনিৰে সমৃদ্ধিশালী, আৰু তেখেতে ভাল কাম কৰিব বুলি আমি প্ৰতিশ্ৰুতি দিব পাৰোঁ। এইখন এখন সজাগতা সভাও, এই সভাখনতে সভাখনৰ উদ্দেশ্য এইটোৱে যে আমাৰ কোনজন ঠিকাদাৰ, কোনজন অফিচাৰ, কোনে কাম কৰিব, প্ৰকল্পটোৰ ডিটেইলছ কিমান মিটাৰ লেংথ আছে, কিমান কেনে ডিটেইলছ বস্তুটো জানিবৰ কাৰণেও এখন সজাগতা সভা। গতিকে এই চেগতে মই ৰাইজক আশ্বাস দিব পাৰোঁ, আমি গুণগত মানদণ্ড অক্ষুণ্ণ ৰাখি এখন ভাল পকী দলং নিৰ্মাণ কৰি ৰাইজৰ হকে খুলি দিয়াৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ। গতিকে এইখিনি সভাৰ উদ্দেশ্য বুলি মই ঘোষণা কৰিছোঁ। এইখিনিতে এটা ঘোষণা কৰিব থাকি গ'ল, বড়ো সাহিত্য সভাৰ এয়া যি আমাৰ সাংস্কৃতিক প্ৰকল্পৰ সাহিত্য সভাৰ প্ৰাক্তন সভাপতি শ্ৰী ব্ৰহ্ম ডাঙৰীয়া, আজি ইয়াত উপস্থিত থকা আমাৰ সকলোৰে শ্ৰদ্ধাৰ অসমৰ গড় কাপ্তানি আবকাৰী আৰু মীন বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়া, মঞ্চত উপৱিষ্ট আমাৰ গড় কাপ্তানি বিভাগৰ আয়ুক্ত শ্ৰী মোহন বড়ো ডাঙৰীয়া, মঞ্চত উপৱিষ্ট আমাৰ বড়ো সাহিত্য সভাৰ নৱনিৰ্বাচিত সভাপতি শ্ৰী বড়ো ডাঙৰীয়া সমন্বিতে ইয়াত উপস্থিত থকা আমাৰ বিষয়ববীয়াসকল, বড়ো সাহিত্য সভাৰ পোনপ্ৰথমে মই নৱনিৰ্বাচিত বড়ো সাহিত্য সভাৰ সভাপতিৰ লগতে সমূহ বিষয়ববীয়া আৰু কাৰ্যনিৰ্বাহকলৈকে মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু তাৰ লগে লগে আমাৰ বড়ো সাহিত্য সভাৰ নতুন সমিতিখনে যাতে বড়ো ভাষা সাহিত্য সংস্কৃতিৰ লগতে অসমত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ হৈ যাতে তেখেতসকলে অনাগত দিনত যাতে কাম কৰি এখন সুন্দৰ অসম গঢ়াৰ পৰিকল্পনা হাতত লয়, তাৰ বাবে মোৰ ভাষণৰ আদিতে তেখেতসকললৈ মই আবেদন জনাইছোঁ। আৰু যিকোনো কামতেই নহওক কিয়, আমি যিহেতু বিজেপিৰ নেতৃত্বত গঠিত হোৱা ৰাজ্য চৰকাৰৰ আমি অংশীদাৰ, গতিকে আমি নিশ্চয় বড়ো সাহিত্য সভাৰ ভাষা সাহিত্য সংস্কৃতিৰ বিকাশৰ ক্ষেত্ৰত বা এই অঞ্চলটোৰ বিকাশৰ আৰু উন্নয়নৰ ক্ষেত্ৰত নিশ্চয় মই বিধায়ক হিচাপে আৰু আমাৰ বিজেপি নেতৃত্বৰ চৰকাৰৰ অংশীদাৰ হিচাপে নিশ্চয় মই সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়োৱাৰ আজি এই সভাৰ জৰিয়তে প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ। আজি আমাৰ সকলোৰে বাবে এটা আনন্দৰ দিন, আৰু ইতিমধ্যে আমাৰ আয়ুক্ত শ্ৰী ডাঙৰীয়াই এই দলংখন সম্পৰ্কত কিছু কথা আপোনালোকক অৱগত কৰিছে, আৰু আজি এটা সুন্দৰ পদক্ষেপ আমাৰ গড় কাপ্তানি বিভাগে লৈছে। আৰু বিশেষকৈ আমাৰ এইবাৰ যিগৰাকী গড় কাপ্তানি বিভাগৰ মন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰীয়ে মনোনীত কৰিছে, তেখেত সঁচাকৈয়ে এগৰাকী সৎ আৰু সুদক্ষ মন্ত্ৰী। এই কথাটো মই এনেই কোৱা নাই, কাৰণ মই 25 বছৰ এই সমষ্টিটোৰ মই বিধায়ক হৈ আছোঁ বা আছিলোঁ।
কিন্তু মোৰ 25 বছৰীয়া অভিজ্ঞতা মই এই কথাই উপলব্ধি কৰিছো যে 25 বছৰত মই যিখিনি কাম কৰা নাই বা 25 বছৰত মই যিখিনি উন্নয়নৰ ক্ষেত্ৰত মই গৰকাপ্তানি বিভাগৰ বিশেষকৈ মই গৰকাপ্তানি বিভাগৰ কথা ক'ব বিচাৰিছো যে সেই সময়ত মই যি ধৰণে টকা মই পাইছিলোঁ কিন্তু মই এই কথা স্বীকাৰ কৰিব লাগিব যে এইবাৰৰ এই সুদক্ষ মন্ত্ৰীগৰাকীৰ নেতৃত্ব বা তেওঁৰ সহায়ত মই এটা বছৰতে মই যথেষ্ট টকা আজি পথৰ বাবে মই লাভ কৰিবৰ কাৰণে সক্ষম হৈছোঁ অকল ময়ে নহয় আজি তেখেতে কোনো ধৰণৰ বৈষম্যমূলক নীতি নলৈ আজি কংগ্ৰেছৰে বিধায়ক হওক এ আই ডি এফৰে বিধায়ক হওক বা আমাৰ চৰকাৰৰ অংশীদাৰৰ বিধায়কেই হওক সকলোৱে কিন্তু সমপৰিমাণৰ ধন পাবৰ কাৰণে কিন্তু সক্ষম হৈছে এইটো এটা মই ভাবোঁ যে 30 বছৰীয়া মোৰ অভিজ্ঞতাৰ এইটো এটা আমাৰ অসমখনৰ এটা সুস্থ পৰিৱেশ অনাৰ নিশ্চয় এটা যথেষ্ট সহায়ক হ'ব বুলি মই ভাবিছোঁ আজি মই এই প্ৰথম বছৰটোতে মই আজি ক'বলৈ মই গৌৰৱ অনুভৱ কৰিছোঁ যে এইগৰাকী মন্ত্ৰীৰ পৰা মই আজি প্ৰায় যথেষ্ট টকা হয়তো আপোনালোকে কিছু কাম এতিয়ালৈকে দেখা নাই কিন্তু যিখিনি কাম যোৱা বছৰ অৰ্থাৎ 16-17 বৰ্ষত যিখিনি টকা পাইছোঁ মই আশা ৰাখিছোঁ যে আপোনালোকে একমাহৰ ভিতৰত আমাৰ বিজেপি নেতৃত্ব মিত্ৰজোঁটৰ দলবিলাকে বিশেষকৈ বিজেপি দলে যি প্ৰতিশ্ৰুতি দিছিল মই ভাবোঁ যে এটা মাহৰ ভিতৰতে আপোনালোকে কিছু পৰিৱৰ্তন মোৰ সমষ্টিটোত বিশেষকৈ আপোনালোকে দেখা পাব এইটো হৈছে আমাৰ মন্ত্ৰীৰ সহায় সহযোগিতাৰ বাবে আৰু মই আশা ৰাখিছোঁ যে 5টা বছৰৰ ভিতৰত মোৰ বিশ্বাস যে মোৰ সমষ্টিত এটাও বোধহয় মানে কেঁচা ৰাস্তা নাথাকিব এইটো কিন্তু মোৰ দৃঢ় বিশ্বাস মই বিশ্বাস ৰাখিছোঁ যে 5টা বছৰৰ ভিতৰত মোৰ সমষ্টিৰ প্ৰতিটো ৰাস্তা মই নিশ্চয় যদি এইধৰণে টকা মই মাননীয় মন্ত্ৰীৰ পৰা পাওঁ তেনেহ'লে 5টা বছৰৰ ভিতৰত মই পশ্চিম গুৱাহাটী সমষ্টিটো এটা জাকত জিলিকা সমষ্টি হিচাপে গঢ়ি তুলিবৰ কাৰণে নিশ্চয় সক্ষম হ'ম আজি যিখন ব্ৰিজ আজি মাননীয় মন্ত্ৰী মহোদয়ে অনুমোদন জনালে য'ত আজি আধাৰশিলা আমি স্থাপন কৰিবৰ কাৰণে সক্ষম হৈছোঁ আৰু এই ব্ৰিজখন আগতে কি আছিল কিয় ভাঙি দিয়া হৈছিল এই সম্পৰ্কত আয়ুক্ত সচিব ডাঙৰীয়া আপোনালোকক কৈছে গতিকে মই আশা ৰাখিছোঁ যে আজি এই অঞ্চলৰ ৰাইজৰ আৰু বিশেষকৈ আমাৰ ইয়াতে বড়ো সাহিত্য সভাৰ জৰিয়তে আজি বিভিন্ন প্ৰকল্প ইয়াত নিৰ্মাণ হৈছে এই যথেষ্টখিনি অসুবিধাৰ মাধ্যমেৰে আজি তেওঁলোকে এই কামখিনি কৰিবৰ কাৰণে তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল কিন্তু আজি যদি ব্ৰিজখন যদি সম্পূৰ্ণ হৈ উঠে তেনেহ'লে নিশ্চয় আমাৰ এই অঞ্চলটো ৰাইজৰ লগতে আজি এই প্ৰকল্পটোৰ নিৰ্মাণৰ ক্ষেত্ৰত নিশ্চয় আমাৰ বড়ো সাহিত্য সভা বা অন্যান্য জাতীয় সংগঠনবিলাকৰ ক্ষেত্ৰতো যথেষ্ট সুবিধা হ'ব বুলি মই নিশ্চয় বিশ্বাস ৰাখিছোঁ গতিকে আজি এই দলংখনৰ কাৰণে প্ৰায় 74 লাখ টকা আজি কিন্তু মাননীয় মন্ত্ৰী মহোদয়ে অনুমোদন জনাইছে আৰু এইটো মই আশা ৰাখিছোঁ যে খুব কম দিনৰ ভিতৰতে এই দলংখন সম্পূৰ্ণ হৈ উঠিব কাৰণ তেখেতৰ তীক্ষ্ণ নজৰত আজি আমাৰ যিবিলাক ৰাস্তা ঘাটৰ পইচা দিয়া হৈছে আজি অৰ্থিক অনুদান দিয়া হৈছে আজি মই দেখিছোঁ মোৰ সমষ্টিতে আজি যথেষ্ট ভাল ধৰণেৰে এই কামবিলাক কিন্তু আজি সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত আজি ঠিকাদাৰসকলেও নিশ্চয় কাৰ্য ব্যৱস্থা লৈছে আজি আমাৰ বিষয়াসকলেও এই ক্ষেত্ৰত যাতে কোনো দুৰ্নীতি হ'ব নোৱাৰে তাৰ বাবে আমাৰ বিষয়াসকলেও আৰু মন্ত্ৰী মহোদয়েও নিশ্চয় এই ক্ষেত্ৰত তীক্ষ্ণ দৃষ্টি নিশ্চয় নিক্ষেপ কৰিছে আৰু মই আশা ৰাখিছোঁ যে আমাৰ আয়ুক্ত সচিব ডাঙৰীয়াও যথেষ্ট দক্ষ
তেওঁ যথেষ্ট এই ক্ষেত্ৰত আমাক সহায় সহযোগিতা আগবঢ়াইছে গতিকে মই আশা ৰাখিছোঁ যে আমাৰ যি বিষয়াবৰ্গ আছে এই বিষয়াবৰ্গেও নিশ্চয় সৎ আৰু নিষ্ঠাৰে যাতে আমাৰ কাম কাজখিনি সম্পন্ন কৰে আৰু যাতে নিম্নমানৰ কাম নহয় যাতে যি ধৰণে আমাৰ এষ্টিমেট প্ৰিপেয়াৰ কৰা হয় যিটো স্পেচিফিকেশ্যন সেই স্পেচিফিকেশ্যন মতে যাতে আমাৰ কামবিলাক সম্পন্ন কৰে তাৰ বাবে যাতে বিষয়াসকলেও তীক্ষ্ণ নজৰ ৰাখে তাৰ বাবেও মই আজিৰ এই সভাৰ জৰিয়তে অনুৰোধ জনাই আৰু আজি বিশেষভাৱে ইয়াতে এই দলংখনৰ আধাৰশিলা স্থাপন কৰিবলৈ আমাৰ মাননীয় মন্ত্ৰী মহোদয় বহু ব্যস্ততাৰ মাজত থাকিও আজি ইয়ালৈ আহি আজি তেওঁ আধাৰশিলা স্থাপন কৰাৰ বাবে আৰু আমাক সকলোকে তেখেতে অনুপ্ৰেৰণা যোগোৱাৰ বাবে তেখেতলৈ মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেওঁৰ অনাগত দিন যাতে সুখৰ হয় অনাগত ভৱিষ্যত যাতে সুন্দৰ হয় তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় আৰু তেখেতৰ নেতৃত্ব যাতে অসমৰ পথৰ ক্ষেত্ৰত দলঙৰ ক্ষেত্ৰত যাতে আগন্তুক পাঁচ বছৰত এক পৰিৱৰ্তন তেখেতে যাতে দেখুৱাব পাৰে নিশ্চয় দেখুৱাব পাৰিব এইটো মোৰ বিশ্বাস আছে তেখেতৰ সবল নেতৃত্ব আৰু অসম যাতে পথ দলঙৰ ক্ষেত্ৰত এখোজ আগবাঢ়ি যাব পাৰে তাকেই কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম ধন্যবাদ ছাৰ আপোনাৰ